ডাঙৰ খেলিমেলি এটা হ'ব পাৰে, যিটো সংসাৰতো খেলিমেলি হৈ যাব পাৰে, লগতে আপুনি হতাশাত ভুগিব পাৰে, যিটো নহ'লে বংশবৃদ্ধি নহ'বও পাৰে, কি গম পাইছে, ছেক্সুৱেল কিছু প্ৰব্লেম হ'ব পাৰে, হয়নে? হয়, সেইটো আটাইতকৈ ডাঙৰ সমস্যা। সৰু আঙুলিৰ ইমানেই হ'ব এটা পাপ। টেবলেট খালে আমাৰ শৰীৰৰ অংগ প্ৰত্যংগত এফেক্ট কৰে নেকি? যিকোনো হৰমন কমি গ'লে, যিখিনি আমাৰ ছেক্সৰ কাৰণে প্ৰয়োজনীয় যিখিনি হৰমন, সেইখিনিও আমি এক্সট্ৰাকে দিব পৰা যায়। সেইটো আজিকালি চিকিৎসা বিজ্ঞানত আহি গ'ল। নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ। আৰু আজি এটা গুৰুত্বপূৰ্ণ বিষয় মই লৈ আহিছোঁ, যিটো সমস্যা প্ৰতি ঘৰ মানুহৰ ঘৰতেই আছে বুলি ক'ব পাৰে। ডায়েবেটিছৰ সমস্যা, হৰমনৰ সমস্যা, বহু কিবাকিবি সমস্যা থাকে, বিশেষকৈ ডায়েবেটিছৰ সমস্যা আৰু হৰমনৰ সমস্যা। আৰু এই বিষয়ে আজি আমি কথা পাতিবৰ বাবে মই উপস্থিত হৈছোঁহি এজন ইয়ং ডক্টৰ, যুৱ চিকিৎসক, আৰু তেখেত অসমৰে হয় কিন্তু পঢ়া শুনা তেখেতে কৰি আহিছিল বাহিৰত। আৰু তেখেতৰ নাম হৈছে ডক্টৰ আদিত্য গৌতম। নমস্কাৰ জনাইছোঁ। নমস্কাৰ, ভালে আছে? ভালে আছোঁ, একদম। মোৰ ভাল লাগিছে, একদম ইয়ং ডক্টৰ, নতুন ডক্টৰ, আৰু যুৱ চামৰ ভিতৰত নতুন ডক্টৰখিনিৰ লগত আজিকালি কেনেকুৱা হৈছে ছাৰ, মানে প্ৰত্যেকটো সমস্যা আমি খুব খোলাকৈ কথাবিলাক পাতিব পৰা হয়, আৰু ছাৰৰ বয়স মোতকৈ এবছৰতকৈও কম, গতিকে মই ছাৰ বুলিয়ে মাতিছোঁ বাৰু। ডক্টৰ আদিত্য গৌতম ছাৰ, মই প্ৰথম আপোনাৰ পঢ়া শুনাৰ বিষয়ে জানি লওঁ। মই ক্লাছ 10 ইয়াৰলৈকে ইয়াতে কৰিছিলোঁ, ডন বস্কো গুৱাহাটীতে কৰিছিলোঁ। ক্লাছ 11-12 মই গৈছোঁ চাউথত গৈছিলোঁ, মানে সেই সময়ত মানে অসমত ইমান কোচিং চেণ্টাৰ্ছো নাছিলে। তাত গৈছোঁ মই 2008 অল ইণ্ডিয়া জিপমাৰ ৰেংক 5 পাইছোঁ, আৰু অল আছাম কমন এণ্ট্ৰেঞ্চত ৰেংক 1 পাইছিলোঁ। অল আছামত 1 ৰেংক আৰু অল অভাৰ ইণ্ডিয়াত 5। সো তাৰপিছত মই জিপমৰত গৈছিলোঁ, জিপমৰত MBBS কৰিলোঁ, তাৰপিছত মই জিপমৰতে MD জেনেৰেল মেডিচিন কৰিলোঁ। এতিয়া মই 2019 মই অমৃতা ইনষ্টিটিউট কোচিৰ পৰা মই পাছ কৰিছোঁ DM এণ্ডক্ৰিনলজিলৈ। চ' সেইটোৱে মোৰ ছাৰ কিমান বছৰ পঢ়িব লাগে ডক্টৰ হ'বলৈ? ডক্টৰ হ'বলৈ মানে মোৰ লাকিলি মই চেণ্ট্ৰেল ইনষ্টিটিউট গৈছিলোঁ, সেইকাৰণে মোৰ ৰুৰেল পষ্টিং নাছিল, কম্পালচৰি নাছিলে, সেইকাৰণে 2 বছৰ কমি গ'ল। ট'টেলি ধৰিব 2008 পৰা 2022 মানে নিয়াৰলি 13-14 ইয়েৰ্ছ পঢ়া শুনা কৰি বৰ্তমান অসমৰ ৰাইজৰ সেৱাৰ বাবে আহি উপস্থিত হ'লহি ডক্টৰ আদিত্য গৌতম। 2008 অল অভাৰ অসমৰ ৰেংকিঙত প্ৰথম স্থান দখল কৰিছিল ডক্টৰ আদিত্য গৌতমে, ভাৰতৰ ভিতৰত 5ম স্থান দখল কৰিছিল ডক্টৰ আদিত্য গৌতমে, আৰু অভিনন্দন জনাইছোঁ আপুনি যে ঘূৰি আহিলে অসমলৈ, সেইকাৰণে ভাল লাগিছে। আৰু বহু ডক্টৰ পঢ়া শুনা কৰি বাহিৰলৈ গুচি যায়, বিদেশলৈ গুচি যায়, কিন্তু অসমৰ ল'ৰা অসমলৈ ঘূৰি আহি অসমৰ ৰাইজৰ সেৱাৰ বাবে যে আহিছে, সেইকাৰণে অশেষ ধন্যবাদ আপোনাক। এইবাৰ আহিলোঁ ছাৰ হৰমনৰ, স্পেচিয়েলি হৰমন। মই এণ্ডক্ৰিনলজিষ্ট, চ' এণ্ডক্ৰিনলজিষ্টে কি কৰে, আমি হৰমনছৰ পৰা ডিল কৰোঁ। অ'কে, চ' হৰমন যদি বাঢ়ে আমি কমাওঁ, যদি কমে আমি বঢ়াওঁ। চ' হৰমনছ ইট ৰেগুলেটছ অল আৱাৰ বডি ফাংচনছ, মানে উশাহ লোৱা লৈ পেলাই চুগাৰ কণ্ট্ৰল লৈ পেলাই মেটাবলিজম লৈ পেলাই ৱেইট, ইভেন ছেক্সুৱেল ফাংচনছ হৰমনছে কণ্ট্ৰল কৰে। কিছুমান হৰমনছ আপোনালোকে জানেই, যেনেকৈ ইনচুলিন এটা হৰমন হয়, থাইৰয়ড এটা হৰমন হয়, তাৰ লগতে ছেক্স হৰমনছো থাকে, ইষ্ট্ৰজেন, টেষ্টষ্ট্ৰন, সেইবোৰ। চ' আমি সেইবোৰ বিষয়ে আমি ষ্টাডি কৰোঁ, ডায়েগনোজ কৰোঁ আৰু ট্ৰিট কৰোঁ। অ'কে, মানে আমি যে মাজে মাজে কওঁ কেতিয়াবা, এই ইয়াৰ হৰমন বেছি হৈছে, ইয়াৰ হৰমন কম হৈছে, হৰমন কম হ'লে কেতিয়াবা আমি কওঁ ন, হৰমন কম হ'লে ধৰক জোক চাপাত আৰু এইবিলাক আমাৰ লগৰখিনিক কওঁ, ইয়াৰ হৰমনটো অলপ কম নেকি, দাড়ি গজা নাই, ইয়াৰ হৰমনটো বেছি চাই। সেইটো একচুৱেলি আমি পিডিয়াট্ৰিক এণ্ড্ৰক্ৰিনলজি ছাবজেক্টত পাওঁ, সৰু বাচ্চাবোৰৰ সেইটো একচুৱেলি প্ৰব্লেম হয়। চ' কিছুমানৰ কি হয়, একচুৱেলি হৰমনছ কম থাকে বা কমকৈ ডেভেলপ কৰে, সেইটো আমি বিচাৰি ওলাব লাগে কি প্ৰব্লেম হৈছে। মানে কিছুমান এনেকুৱা হয় যে পিউবাৰ্টি বা ডেভেলপমেণ্ট বহুত লেটকৈ এটেণ্ড কৰে, কিছুমান বহুত সোনকালেও এটেণ্ড কৰে। চ' সেইটোৰ মানে পেৰেণ্টছ আৰু ছ'চাইটিৰ কাৰণে অকণ প্ৰব্লেম হয়, সেইটো আমি মানে নেভিগেট কৰোঁ। আমি দৰকাৰ হ'লে আমি হৰমন ছাপ্লিমেণ্ট দিওঁ, দৰকাৰ হ'লে আমি ইনভেষ্টিগেট কৰি পেলাইহে দিওঁ। অ'কে, আৰু মানে সেইটো আমাৰ ৰ'ল হয়। ছাৰ মই আৰু এটা প্ৰশ্ন সুধি ল'ম হৰমনৰ ওপৰতে, একদম সৰু সৰু ল'ৰা ছোৱালী কেতিয়াবা বেছি শকত হৈ যায় কম বয়সতে, আৰু কিছুমান ধৰক গ্ৰ'থটো কম হয়, সেইটো হৰমনৰ কাৰণে হয়? সেইটো হৰমনৰ কাৰণে হয়। কি হয়, আমাৰ মানে এইটো হৰমনছে আমাৰ ৱেইট আৰু হাইট ৰেগুলেট কৰে। চ' আমি বহুত ক্ষেত্ৰত চাওঁ যে আমাৰ কিছুমান চাপৰ বাচ্চাবোৰ আছে, সেইটোৰ কাৰণে বহুত মানে বেলেগ বেলেগ কাৰণ হ'ব পাৰে।
মোষ্ট কমন হ'ল যে গ্ৰ'থ হৰ্মন প্ৰব্লেম। চ' গ্ৰ'থ হৰ্মন আমাৰ ব্ৰেইনৰ পৰা আহে, চ' আমাৰ যেতিয়া গ্ৰ'য়িং এজেছত আমাক মানে এইটো হাইটটো বঢ়ায়, কিন্তু যেতিয়া গ্ৰ'থ হৰ্মন নাথাকে বা কাম নকৰে তেতিয়া হাইটটো কমি থাকে। চ' সেইটোৰ কাৰণে আমি মানে স্পেচিয়েল টেষ্টিং কৰিব লাগিব, গ্ৰ'থ হৰ্মন ষ্টিমুলেশ্যন টেষ্টিং বুলি কৰি পেলাই আমি যদি অভাৱ পাওঁ আমি ৰিপ্লেচ কৰোঁ ইনজেকশ্যন দি পেলাই। সেইটো বহুত দৰকাৰ, কাৰণ নহ'লে হাইটটো কমিব হয়, কিন্তু গ্ৰ'থ হৰ্মন অলছো হেল্পছ ইন আদাৰ থিংছ, বোন ডেভেলপমেণ্ট বেয়া হ'ব, সেক্সুয়াল ডেভেলপমেণ্টো অকণমান লেট হ'ব পাৰে, আৰু পিছলৈ গৈ পেলাই হাৰ্ট এটেক ডায়েবেটিছৰ ৰিস্ক বহুত বাঢ়ে। চ' ইটছ এ লাইফ লং ট্ৰিটমেণ্ট এচেঞ্চিয়েলি, মানে গোটেইখিনি বস্তু গৈ পেলাই হৰ্মনতে নিৰ্ভৰ কৰে, হৰ্মনত নিৰ্ভৰ কৰে। আৰু যোন যোন সৰু বাচ্চাৰ অকণমান ৱেইট বেছি আছে সিহঁতকো আমি ট্ৰিট কৰিব লাগে, কাৰণ যদি মানে সৰু থাকোঁতে যদি ৱেইট বাঢ়ে তেতিয়া মানে পিছলৈ গৈ পেলাই ডায়েবেটিছ আৰম্ভ হয়। কাৰণ আজিকালি বহুত ইয়াং এজত ডায়েবেটিছ আমি দেখোঁ, ইভেন টাইপ বুঢ়া মানুহৰ 40 বছৰ ডায়েবেটিছটো আমি 20 বছৰতে দেখি যাওঁ আজিকালি। সেইকাৰণে আমি অকণমান মানে এইটো হৰ্মনেল মেনেজমেণ্ট, ৰেগুলেশ্যন আৰু ডায়েগনছিছ কৰাটো সৰু বয়সত অকণ ইম্পৰ্টেণ্ট হয়। যদি এনেকুৱা সমস্যাত পৰিছে, হৰ্মনক লৈ যদি সমস্যাত পৰিছে, কেৱল শিশুৱে নহয় বয়োজ্যেষ্ঠ হওক জ্যেষ্ঠ হওক, হৰ্মনক লৈ যদি সমস্যাত পৰিছে ছাৰৰ ওচৰত আহিব পাৰে। আৰু মই সেইকাৰণে বাছি বাছি ছাৰৰ ওচৰত আহিছোঁ এই সমস্যাবিলাকৰ ওপৰত আলোচনা কৰিবৰ বাবে। মই ছেকেণ্ড টপিকটোত যাম ছাৰ, যিটো ডায়েবেটিছ, ডায়েবেটিছটো ভয়ংকৰ হৈ গৈছে। ডায়েবেটিছ মানে ইণ্ডিয়াত ক'ব গ'লে 8% অফ পপুলেশ্যনত আছে, চেনি খাবই নোৱাৰা আছে, 8% পপুলেশ্যনত মানে এটলিষ্ট মানে যোনবোৰ আমাৰ অল ইণ্ডিয়া ষ্টাডিজবোৰ হৈছে ৰাফলি 8%, চাউথ ইণ্ডিয়াত বেছি হয়। আৰু চাউথ ইণ্ডিয়াত কিয় বেছি? কাৰণ চাউথ ইণ্ডিয়ান ডায়েটটো ৰাইচ বেছড ডায়েট হয়, এইটো আজিকালি অসমতো হৈ আছে, বাঢ়ি আছে, ভাতেই খাওঁ বতুৱা বুলি কৈ আছে, ইয়াত চবে ভাতে খায়, সেইটোৱে দেখি আছে। মানে সেইটো হয়, ডায়েবেটিছ বহুত কমন হয়। আৰু তাৰ উপৰিও মানে মেনেজমেণ্ট কৰাটো আৰম্ভণিত যদি ডায়েগনোজ কৰে, আৰম্ভণিত যদি ট্ৰিটমেণ্ট ভালকৈ আৰম্ভ হয় আৰু লাইফষ্টাইল চেঞ্জ কৰিব পৰা যায়, তেনেহ'লে কমপ্লিকেশ্যনছবোৰ নহয় গৈ পেলাই, আৰু কণ্ট্ৰল কৰিব পাৰি ভালকৈ। 2 নম্বৰ প্ৰশ্ন চাই, চেনি খালে ডায়েবেটিছ হয়? চেনি খালে মানে চেনিত কেলৰি বেছি থাকে, চেনি মানে কাৰ্বহাইড্ৰেট, ৰিফাইণ্ড কাৰ্বহাইড্ৰেট, কেলৰি বেছি থাকে। চ' নৰ্মেল মানুহে চেনি খালে চুগাৰ বাঢ়িব আৰু কমিব, কাৰণ ইনচুলিনে কাম কৰে, কিন্তু ডায়েবেটিছৰ মানুহত ইনচুলিন থাকে কিন্তু কাম নকৰে। চ' সেইকাৰণে চেনি খালে চুগাৰটো বহুত বেছি বাঢ়ি যায়। চ' যিকোনো বস্তু খালে কাৰ্বহাইড্ৰেট থকা, যেনে ভাত খালে, চেনি খালে, ইভেন এইটো চুগাৰ ফ্ৰী বিস্কিট বুলি কয় তাতো অকণমান কাৰ্বহাইড্ৰেটছ থাকে আৰু কেলৰিজ থাকে। চ' মানে চেনি খালে ডায়েবেটিছ হয় যাৰ অলৰেডি ৰিস্ক ফেক্টৰছবোৰ থাকে। আজিকালি বয়সটো কোনো ফেক্টৰ নহয়, কাৰণ আমি দেখিছোঁ ইভেন এবছৰ সৰু বাচ্চাৰো ডায়েবেটিছ হয়, জন্ম হৈও ডায়েবেটিছ হয়, আৰু মানে সৰু বয়সতে 3-4 বছৰ ডায়েবেটিছ হয়, ইয়াং ডায়েবেটিছো হয়। চ' ডায়েবেটিছ দুবিধৰ হয়, এবিধ হ'ল যে টাইপ 1 বুলি কয় আৰু এবিধ টাইপ 2 হয়। দিছ আৰ দ্য মেজৰ ক্লাছিফিকেশ্যন। টাইপ 2 মানে ইনচুলিন আছে কিন্তু ইনচুলিন কাম কৰা নাই, সেইটো ফেমিলিত চলে, সেইটো জিনছৰ কাৰণে হয়, আৰু সেইটো মানে মোষ্ট কমন টাইপ অফ ডায়েবেটিছ। কিন্তু 10% অফ কেচেছত আমি টাইপ 1 বুলি পাওঁ বা ইনচুলিন ডিপেণ্ডেণ্ট বুলি কয়, যদি ইনচুলিন দৰকাৰে হয়, ইনচুলিন নিদিলে মানে মানে বাচ্চা বহুত প্ৰব্লেম হ'ব, মৃত্যু হৈ যাব পাৰে। চ' সেইবোৰ সৰু মানে সৰু কালতে আৰম্ভ হয়। চ' আমাৰ মানে আমাৰ ষ্টেণ্ডাৰ্ডছত আমি ডায়েগনোজ কৰিব লাগে, ধৰি লওক 15 বছৰৰ বাচ্চা এজন লৈ ডায়েবেটিছ হাই চুগাৰ লৈ আহিছে, টাইপ 1 হয়নে টাইপ 2 হয়নে জেনেটিক হয়নে কি আমি ডায়েগনোজ কৰিব লাগে, সেইটো আমাৰ ষ্টেণ্ডাৰ্ডছ হয়। অ'কে, ভাল হৈ যায়নে সৰু সৰু যিবিলাক? সৰু সৰু যি হয় আমি সিহঁতক ইনচুলিন দিওঁ। ছাৰ মই মাজত সোধোঁ, ক'ৰবাত মই পঢ়িছিলোঁ বা শুনিছিলোঁ কোনোবা ডক্টৰে কৈছিলে, কেতিয়াও এইটো ভাল হৈ নাযায়, কণ্ট্ৰলতহে ৰাখিব পাৰি নেকি? চ' এটা ডায়েবেটিছ কিয়'ৰ কৰিব নোৱাৰি, আমি কণ্ট্ৰল কৰিব পাৰোঁ, কিন্তু বহুত মানুহৰ ইভেন উইথ দ্য বেষ্ট কণ্ট্ৰল কেতিয়াবা যদি ষ্ট্ৰেছ হয়, যেনেকুৱা ক'ভিড হ'ল বা এডমিশ্যন হ'ল বা জ্বৰ হ'ল বা অপাৰেশ্যন কৰিব লগা হ'ল বা এক্সিডেণ্ট হ'ল, চাৰ্কামষ্টেঞ্চ যেতিয়া চেঞ্জ হ'ল, যেতিয়া ষ্ট্ৰেছ হয়, তেতিয়া চুগাৰ বাঢ়িব। চ' ডায়েবেটিছ মানে ইভেন উইথ দ্য বেষ্ট অফ লাইফষ্টাইল এক্সাৰচাইজ কণ্ট্ৰল কৰিব পাৰি। ফৰ এক্সাম্পল, কোনোবা যদি ধৰি লওক ৱেইট বহুত বেছি বিকজ অফ আনহেলদি ইটিং হেবিটছ, ইভেন ইফ ইউ ৰিডিউচ লাইক 10-20% অফ ৱেইট, ডায়েবেটিছ কেন বি ৰিভাৰ্ছড। কিন্তু মানে আকৌ মানে সেইটো মেইনটেইন কৰিবলৈ বৰ কষ্ট হয়, আৰু মেইনটেইন যদি কৰিব পাৰে কিবা ক্ৰাইচিছত আকৌ আহি যাব পাৰে। চ' আমি কওঁ যে ডায়েবেটিছ কিয়'ৰ কৰিব নোৱাৰে, চ' ইট ইজ লাইক আ নন ফেক্ট, ডায়েবেটিছ কিয়'ৰ কৰিব নোৱাৰে, কিন্তু কণ্ট্ৰল ধুনীয়াকৈ কণ্ট্ৰল কৰিব পাৰে যাতে কমপ্লিকেশ্যনছ নহয় পিছলৈ গৈ। লাইফষ্টাইল চেঞ্জ কৰিলে কণ্ট্ৰলত থাকিব, লাইফষ্টাইল চেঞ্জ কৰি হেল্ডি লাইফ, এক্টিভ লাইফ উইথ প্ৰপাৰ ডায়েট কণ্ট্ৰলত থাকিব পাৰে, ফিজিকেল এক্টিভিটিজ ৰাইট। এবাৰ আহিছোঁ টেবলেটৰ ওপৰত, যিকোনো টেবলেট ডায়েবেটিছৰ ওপৰত হওক, বা টেবলেট খালে
আমাৰ শৰীৰৰ অংগ প্ৰত্যংগত এফেক্ট কৰে নেকি? চ' ইউজুৱেলি মানে মানে বেচিকলি যদি ক'ব যায়, ইভেন আমি মানে ফাৰ্ষ্ট ইয়াৰতে শিকোঁ যে মানে টেবলেট খালে চব টেবলেটৰ ছাইড এফেক্টছ থাকে, বাট মষ্ট অফ দেম আৰ একদম সৰু সৰু মানে মাইল্ড বস্তুবোৰ হয়। ইভেন পেৰাচিটামলো খালে, আজি ক'ভিডৰ সময়ত চবেই ডলো খায়, ডলো খাই চবেই ভালেই পায়। চ' টেকনিকেলি ডলোৰো ছাইড এফেক্টছ থাকে, কিন্তু কথাটো হ'ল যে যদি দৰকাৰ হয় টেবলেট দিয়া বৰ উচিত হয়। এটা কথা হ'ল যে বহুতে মোক কয় যে ডায়েবেটিছৰ টেবলেট কিয় নাখাব বুলি যদি সোধোঁ, টেবলেট খালে কিডনী প্ৰব্লেম হ'ব, হাৰ্ট প্ৰব্লেম হ'ব, খুব কয় মানুহে। সেইটো নহয়, কাৰণ ডায়েবেটিছ যেতিয়া বেছি থাকে, যেতিয়া চুগাৰ বহুত বাঢ়ি যায়, কিডনী ফেইলিয়াৰ হোৱা চান্স বহুত থাকে, হাৰ্ট এটেক হোৱা চান্স বহুত থাকে, চকু প্ৰব্লেম, ভৰিৰ ফুট ইনফেকশ্যনৰ প্ৰব্লেম বহুত থাকে যদি আমি টেবলেট নলওঁ। চ' আজিকালি যোনবোৰ মাৰ্কেটৰ টেবলেট ওলাইছে, এটলিষ্ট ফৰ দ্য লাষ্ট 10-15 ইয়াৰ্ছ ধৰি লওক, মানে ডায়েবেটিছৰ টেবলেটৰ কথা, ডায়েবেটিছ টেবলেট, এইবোৰ চব এডভান্স টেবলেটছ হয়। মাৰ্কেটত ওলোৱাৰ আগতে সিহঁতি ট্ৰায়েল কৰিব লাগে, দেখাব লাগে যে কিডনীৰ বেনিফিট আছে আৰু হাৰ্টৰ বেনিফিট আছে। চ' আজিকালি যোনবোৰ লেটেষ্ট টেবলেটছ ওলাইছে চবে চুগাৰ কমাই হয়, তাৰ উপৰিও হাৰ্টক প্ৰটেক্ট কৰে যাতে হাৰ্ট এটেক বা হাৰ্ট ফেইলিয়াৰ ৰিস্কটো কমি যায়, কিডনীক প্ৰটেক্ট কৰে যাতে কিডনী ফেইলিয়াৰ আৰু প্ৰটিন লছৰ ৰিস্কটো কমি যায়। চ' আজিকালি মানে চিনটো বদলিছে, চ' টেবলেটছ ল'ব লাগে হয়, আৰু লোৱাৰ মানে একচুৱেলি বেনিফিটছে থাকে হাৰ্ট আৰু কিডনিছৰ। আৰু এইখিনিতে মই কৈ থওঁ, ইনচুলিনটো ডায়েবেটিছৰ একেবাৰে লাষ্ট ষ্টেজ, মানে এইটো সৰু বাচ্চাবোৰৰ যেতিয়া মানে ইনচুলিন অভাৱ থাকে, আমি ইনচুলিন দিব লাগিব, ইট ইজ লাইফ ছেভিং। যদি নিদিওঁ সেইটো ক্ৰিমিনেল বুলি ক'ব পাৰি। আমি ইনচুলিন কিছুমান ক্ষেত্ৰত দিওঁ, ধৰি লওক আমি মানে কিছুমানৰ যদি অপাৰেশ্যন কৰিব লগা হয় অকণমান দিনৰ কাৰণে ইনচুলিন দিওঁ, কিছুমান যদি ষ্টিৰইডছ লৈ আছে অকণমান দিনৰ কাৰণে ইনচুলিন দিওঁ, ষ্ট্ৰেছ হৈ আছে হস্পিটেলত আছে অকণমান দিনৰ কাৰণে ইনচুলিন দিওঁ। কিন্তু নিয়মতে মানে ইভেন ইণ্টাৰনেশ্যনেল গাইডলাইনছ, প্ৰথমত টেবলেট দিওঁ আমি, যদি চুগাৰ কণ্ট্ৰল হয় ভাল, যদি নহয় আমি টেবলেটটো ট্ৰাই কৰোঁ অপ্টিমাইজ কৰিবলৈ, মানে অকণমান হাই ড'জ এডজাষ্ট কৰিব ট্ৰাই কৰোঁ। লাষ্ট ষ্টেজতহে মানে যেতিয়া মানে আমাৰ যেতিয়া পাইনক্ৰিয়াছ বুলি কয় য'ৰ পৰা ইনচুলিন আহে সেইটো যেতিয়া ফেইল হয় তেতিয়া অকণমান দিব লগা আৰম্ভ কৰিব লগা হয়। আমি অকণমান যিমান পাৰে ইনচুলিন লাষ্টতে দিওঁ, কাৰণ আজিকালি ড্ৰাগছৰ লেভেলছবোৰ বহুত বাঢ়িছে, বহুত ভাল ভাল ড্ৰাগছ ওলাইছে, আৰু ইনচুলিন দিয়াটো মানে মানে সহজ নহয়। কাৰণ আমি যেতিয়া ইনচুলিন দিওঁ আমি চুগাৰ কি হয় চেক কৰিব লাগে ভালকৈ, আৰু মানে ইনচুলিনটো এডজাষ্ট কৰিব লাগে আৰু নিজে ল'ব লাগে, আৰু নিজে ল'ব লাগে। আৰু মানে আমাৰ এইম হ'ল যে যোনে কোনোবা যদি ইনচুলিনৰ আছে সিহঁতক ভালকৈ এডুকেশ্যন দিব লাগে। মই মাজতে কৈ থওঁ, অলপ ভিডিঅ'টো শেষলৈকে চাব, কাৰণ ইয়াত ইনচুলিন কেনেকৈ দিয়া হয় প্ৰেক্টিচো কৰাই দিয়া হয়। মই লেব কেইটালৈ আপোনালোকক লৈ যাম, তাৰ আগমুহূৰ্তত আৰু কেইটামান কথা পাতি ল'ব বিচাৰিছোঁ। ডায়েবেটিছ হ'লে ভৰি, চকু আৰু কি কি ডেমেজ হৈ যায়? চ' ডায়েবেটিছৰ প্ৰব্লেম হ'লে চুগাৰটো বেছি হয়, চ' চুগাৰ যেতিয়া বেছি হয় তেতিয়া আমাৰ এইটো মানে ব্লাড ভেছেলছটো ব্লক হৈ থাকে। চ' সেইকাৰণে বহুত মানুহৰ মানে নাৰ্ভ ডেমেজ হয় আৰু ব্লাড ভেছেল ডেমেজ হয়। চ' ক'ব গ'লে ডাঙৰ মানে ষ্ট্ৰ'ক হোৱা সম্ভাৱনা বেছি হয়, হাৰ্ট এটেক হোৱা সম্ভাৱনা বেছি হয়, আৰু কিডনীৰ ডেমেজ হ'ব পাৰে। ভৰিৰ কি হয়, বহুত মানুহে সোধা ভৰি খোজকাঢ়ে, এস্পেচিয়েলি গাঁওবোৰ, ইভেন আমাৰ মানে এইটো হস্পিটেলতো কোনোবা মানুহে জোতা খুলি পেলাই আহে। চ' মই কওঁ যে কেতিয়াও মানে চেণ্ডেল অন্য বৰতে চেণ্ডেল পিন্ধিব লাগে, কিবা কাৰণত যদি দুখ পায় তেতিয়া বহুত প্ৰব্লেম হয়। কাৰণ ডায়েবেটিছৰ যেতিয়া ভৰিত দুখ পায় তেতিয়া আলচাৰটো থাকি যায়, ইনফেকশ্যন থাকি যায়, ট্ৰিট কৰিবলৈ বৰ কষ্ট হয়। আৰু হ'ল যে মানুহৰ নাৰ্ভৰ প্ৰব্লেম আহে, ভৰিটো জিনজিনাই থাকে মানে মানে বা বহুত বিষায় বা চেঞ্চেশ্যন গুচি যায়, সেইকাৰণে আৰু ইঞ্জুৰি হোৱাৰ ৰিস্কটো বেছি আছে। আৰু এটা ইম্পৰ্টেণ্ট কথা যে চকু, কাৰণ যেতিয়া ডায়েবেটিছ হয় আমি কওঁ বছৰত এবাৰ এটলিষ্ট চকু ডক্টৰ, আপোনাৰ পচন্দৰ চকু ডক্টৰত গৈ পেলাই ৰেটিনা চেক কৰিবলৈ। ৰেটিনা মানে পৰ্দা, সেইটো পাৱাৰ নহয়। চ' বহুতে ভাবে যে পাৱাৰ চেক কৰিছে ঠিকে আছে, নহয়, আমি আমি ভিতৰটো চাব লাগিব যাতে মানে আমি মানে কণ্ট্ৰলত আছে নে নাই বুজিবলৈ। অ'কে, চবেইটো চাবই লাগে, কিন্তু স্পেচিয়েলি ডায়েবেটিছ যাৰ আছে তেওঁলোকে ৰেটিনাৰ টেষ্টটো কৰিব, বছৰেকত এবাৰ কৰি থকাটো খুব প্ৰয়োজন, মনত ৰাখিব। ডায়েবেটিছ হ'লে কি কি অসুবিধা হ'ব পাৰে ইতিমধ্যে মই কৈছোঁ, চকু, ভৰি, হাৰ্ট, সকলো অংগ প্ৰত্যংগত দেহত বহুতখিনি খেলিমেলি হৈ যাব পাৰে, আপোনালোকৰ ডাঙৰ খেলিমেলি এটা হ'ব পাৰে, যিটো সংসাৰতো খেলিমেলি হৈ যাব পাৰে, লগতে আপুনি হতাশাত ভুগিব পাৰে, যিটো নহ'লে বংশবৃদ্ধি নহ'বও পাৰে, কি গম পাইছে, ছেক্সুৱেল কিছু প্ৰব্লেম হ'ব পাৰে, হয়নে? হয়, সেইটো আটাইতকৈ ডাঙৰ সমস্যা। চ' একচুৱেলি ক'ব গ'লে মানে মই যিমান পেচেণ্ট দেখিছোঁ এতিয়ালৈকে মানে এডুকেশ্যন ৱাইজ, প্ৰেক্টিচ ৱাইজ, চ' ডায়েবেটিছ আটাইতকৈ কমন কজ হয় ছেক্সুৱেল ডিছফাংশ্যনৰ। চ' যেতিয়া ডায়েবেটিছ আমাৰ নাৰ্ভছক এফেক্ট কৰে বুলি মই কৈছোঁ, চ' ইয়াতো মানে ছেক্সুৱেল নাৰ্ভছকো এফেক্ট কৰে আৰু ছেক্সুৱেল ডিছফাংশ্যন হয়। তাৰ উপৰিও হৰমনছে ছেক্সুৱেল ডেভেলপমেণ্ট
আৰু এক্টিভিটি ৰেগুলেট কৰে। ফৰ এক্সাম্পল আৰু যেতিয়া সৰু বাচ্চাৰ মানে ডেভেলপমেণ্টৰ কাৰণে এইটো মেইল হৰমনছ লাগে, মাইকী মানুহৰ আৰু ফিমেল হৰমনছবোৰ লাগে। যেনেকৈ ফিমেল হৰমনছ হ'ল যে ইষ্ট্ৰজেন, মেইল হৰমনছ হ'ল যে টেষ্টষ্ট্ৰন। যদি নাই, অভাৱ থাকে, তেতিয়া ডেভেলপমেণ্টো লেট হয় আৰু মানে এইটো মানে ফাৰ্টিলিটিটো প্ৰব্লেম হয়, মানে মানে বাচ্চা হ'ব পৰা ৰিস্কটো মানে থাকেই। চ' সেইটো আমি চাওঁ। চ' যাৰ যাৰ মানে যাৰ যাৰ হৰমনছ কম আছে আমি দিওঁ। মানে আজিকালি অবভিয়াছলি মেডিকেল ছায়েন্স বহুত এডভান্স হৈছে, চ' বহুত বিভিন্ন ধৰণৰ হৰমন প্ৰিপেৰেশ্যনছো থাকে, সেইটো আমি দিওঁ। চ' সেইটো আমি ৰেগুলেটেড ৱে দিব লাগে, কাৰণ আমি আমি ব্লাইণ্ডলি নিদিওঁ। আমি দৰকাৰ আছেনে নাই চাওঁ, তাৰপিছত দিওঁ, আৰু তাৰপিছত আমি ফ'ল' আপ কৰোঁ। মানে তিনিমাহ বা দুই তিনিমাহৰ মূৰে মূৰে লেভেলছ কিমান আছে মিলাই পেলাইহে দিওঁ আমি। মানে ডায়েবেটিছৰ ঔষধ খোৱাৰ উপৰিও, ইনচুলিন লোৱাৰ উপৰিও হৰমন বাহিৰৰ পৰা আমি যোগান ধৰিব পাৰোঁ দে, যিকোনো হৰমন কমি গ'লে যিখিনি আমাৰ ছেক্সৰ কাৰণে প্ৰয়োজনীয় যিখিনি হৰমন সেইখিনিও আমি এক্সট্ৰাকৈ দিব পৰা যায়। সেইটো আজিকালি চিকিৎসা বিজ্ঞানত আহি গ'ল। ফাৰ্টিলিটিত প্ৰব্লেম হোৱাৰ কথা ইতিমধ্যে কৈছে, নহ'লে আপোনালোকে IVF কৰিবলৈ যাব লাগিব, ভাবি চাওক। গতিকে সাৱধান হ'বৰ হৈ গ'ল। থাইৰয়ড, থাইৰয়ডৰো প্ৰব্লেম হ'ব, থাইৰয়ডো বহুত কমন হয়। লাইক মানে থাইৰয়ডটো মাইকী মানুহৰ বেছি মতা মানুহতকৈ, আৰু তাকো মানে কয় যে ধৰি লওক মানে মোৰ দেন 50 ইয়াৰ্ছ, 50 বছৰ ওপৰত 10% মানুহৰ মানুহগৰাকীৰ থাইৰয়ড থাকেই। চ' থাইৰয়ডটো মানে আমি থাইৰয়ড বুলি গ্লেণ্ড এটা আছে ইয়াত ডিঙিত, আৰু সৰু গ্লেণ্ড হয়, মানে ইমানেই ডাঙৰ হ'ব লাগে, ইমানেই ডাঙৰ হয়। মই আপোনালোকক এইখিনি কৈ থওঁ, থাইৰয়ডৰ প্ৰব্লেম, থাইৰয়ডৰ প্ৰব্লেম বহুত শুনি থাকে আপোনালোকে, বহুতে কয় আৰু ইয়াৰ থাইৰয়ডৰ প্ৰব্লেম হৈছে নেকি। সেই থাইৰয়ডৰ প্ৰব্লেমটো বা অসুবিধাটো কি ভালকৈ জানি লওঁ আহক। ছাৰ কি হয় থাইৰয়ড? থাইৰয়ড এটা সৰু গ্ৰন্থি এটা হয়, আমাৰ চাইজটো ইমান, আপোনাৰ সৰু আঙুলি আছে ন, সৰু আঙুলিৰ ইমানেই হ'ব থাইৰয়ড হৰমনছ আহে। চ' থাইৰয়ড হৰমন আমাৰ সব কণ্ট্ৰল কৰে। চ' মুডৰ পৰা ৱেইট, তাৰপিছত হাৰ্ট ৰেট কিমান হয়, মানে ডপ ডপ বেছিকৈ মাৰি থাকে, কমকৈ মাৰি থাকে, ৱেইট কণ্ট্ৰল কৰে। ইভেন মানে এইটো মানে খোৱাটো হজম হৈছেনে নাই সেইটো কণ্ট্ৰল কৰে। চ' আমি কি কৰোঁ, মানে থাইৰয়ড আমি সব চাওঁ, মানে থাইৰয়ড গ্ৰন্থি বুলি কয়, গ্ৰন্থি গ্লেণ্ড, গ্লেণ্ডছ বুলি কয়। চ' এণ্ডোক্ৰাইন মানে চিষ্টেমটোৱে গ্লেণ্ডছ, মেড আপ অফ গ্লেণ্ডছ। চ' সেই থাইৰয়ডটো মানে সব মানে সৰুৰে পৰা আমি চাওঁ। চ' কিছুমান যেতিয়া বাচ্চা জন্ম হয় থাইৰয়ডৰ যদি অভাৱ হয়, আমি আল্ট্ৰাচাউণ্ড কৰোঁ, ট্ৰিটমেণ্ট কৰোঁ, ভেৰি ইম্পৰ্টেণ্ট যে ট্ৰিট কৰিব লাগে। এই আজিকালি যিকোনো হস্পিটেলতে যেতিয়া ডেলিভাৰী হয় থাইৰয়ড টেষ্ট কৰেই চবৰ বাচ্চাৰ, কাৰণ মানে যদি থাইৰয়ড নাথাকে তেতিয়া মেণ্টেল ডেভেলপমেণ্টটো একদম ৰিটাৰ্ডেড হৈ যায়। চ' মানে মানে একদম মানে এইটো মেণ্টেল IQটো বহুত কমি যায়, চ' মেণ্টেল ৰিটাৰ্ডেশ্যন হয়। চ' সেইটো প্ৰিভেণ্ট কৰিবলৈ একদম ইমিডিয়েটলি থাইৰয়ড টেবলেট দিব লাগে। চ' আমি সেইটোৰ পৰা চাওঁ। তাৰপিছত চাব হ'লে আমি থাইৰয়ড, যেতিয়া মানুহে কয় থাইৰয়ড হৈছে বুলি, মষ্ট কমন হ'ল যে ল' থাইৰয়ড। কেনেকৈ গম পায় থাইৰয়ড হৈছে বুলি? চ' কি কি অসুবিধা? চ' ল' থাইৰয়ড যেতিয়া হয় মানুহৰ ৱেইট বাঢ়ে, ভইচটো অকণমান ডিপ হৈ যায়, ভইচবোৰ চেঞ্জ হয়, চুলি পৰে, আৰু মানে মোষ্টলি ফেটিক বহুত, টায়াৰ্ড মানে বৰ ভাগৰ লাগে, কাম কৰিব নোৱাৰে, কনচেনট্ৰেশ্যন কমি যায়, ছেক্সুৱেল প্ৰব্লেমছো হয়, আৰু স্কিনটো বৰ ড্ৰাই হৈ যায়। চ' এইবোৰ চিম্পটমছৰ আমি মানে ছাছপেক্ট কৰিব লাগে থাইৰয়ড আছেনে নাই বুলি। বুজিছো। চ' তাত এটা আকৌ এটা বেলেগ প্ৰশ্ন মোৰ আহি গ'ল, থাইৰয়ড যিহেতু আমাৰ এইটো ENT ডক্টৰেও টেষ্ট কৰে। চ' আমি সব ফালৰ পৰা চাওঁ, আমি পিডিয়াট্ৰিক থাইৰয়ডো চাওঁ, মানে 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 ফাৰ্টিলিটিৰ থাইৰয়ডৰ প্ৰব্লেমছো আমি ৰেগুলেট কৰোঁ। একচুৱেলি থাইৰয়ড এনেকুৱা বস্তু হয় যোনে সবেই চায়, মেডিচিনৰ মানুহ চায়, আমিও চাওঁ, পিডিয়াট্ৰিচিয়ানেও চায়, আৰু অপাৰেশ্যন যদি কৰিব লগা হয় ENT চাৰ্জেন্সো কৰে, হেড এণ্ড নেক অংক চাৰ্জেন্স বুলি যদি কৰে, থাইৰয়ড কেঞ্চাৰৰ কাৰণে কৰে, জেনেৰেল চাৰ্জেন্সো কৰে। চ' সেইটোৱে। আৰু এটা প্ৰশ্ন সুধি পেলাব লাগিব তাত, মই স্মকিং, এইটোতো সাংঘাতিক বস্তু, তেতিয়াহ'লে স্মক কৰা মানুহে তেতিয়া থাইৰয়ডৰ প্ৰব্লেম তাত কেনেকৈ এফেক্ট কৰে? চ' আমি যেতিয়া বেছিকৈ স্মকিং কৰে, ইভেন স্মকিং বা ধৰি লওক গুটখা পাণ যদি খাই থাকে, সেইটো এটা ক্লাছ অফ মানে কেঞ্চাৰ্ছ আহে, অৰেল কেঞ্চাৰ বুলি কয়, হেড এণ্ড নেক কেঞ্চাৰ্ছ বুলি কয়। চ' অৰেল কেঞ্চাৰ মানে মুখৰ ভিতৰত কেঞ্চাৰ আহিব পাৰে, আৰু পিছৈ গৈ পেলাই ভইচ বক্সৰ কেঞ্চাৰ বা থ্ৰ'টৰ কেঞ্চাৰ। চ' তাতে মানে থাইৰয়ড থাইৰয়ডৰো এফেক্ট হয় তেতিয়া, কাৰণ প্ৰব্লেম কি হয়, ৰেডিয়েশ্যন ল'ব লগা হয়, থাইৰয়ডৰ ডেমেজ হয়, অপাৰেশ্যন কৰিব লগা হয়, থাইৰয়ডৰ ডেমেজ হয়। থাইৰয়ড কেঞ্চাৰ হয়। চ' থাইৰয়ড কেঞ্চাৰ অকণমান কমন হয়, মানে কমন ফৰ্ম অফ কেঞ্চাৰ। এইটো ক'ব গ'লে থাইৰয়ড কেঞ্চাৰ ইজ মেবি ওৱান অফ দ্য বেষ্ট কেঞ্চাৰ্ছ ইউ কেন হেভ, কাৰণ কেঞ্চাৰ যদি হ'বই লাগে থাইৰয়ড কেঞ্চাৰ মই চুজ কৰিম, মোক যদি অপশ্যন থাকে, যদি হ'বই লাগে কেঞ্চাৰ, কাৰণ থাইৰয়ড কেঞ্চাৰ হয় যে ইট কেন বি ইজিলি ট্ৰিটেড,
সো থাইরয়েড ক্যান্সার বহুত স্লোলি প্রোগ্রেস করে, বহুত স্লোলি গ্রো করে, আর ট্রিটমেন্ট রেসপন্স ইজ ভেরি ভেরি গুড, মোস্ট মোস্ট ইভেন 90% টাইম বলে কই দিও মই। সো ইজিলি যদি সোনকালে ধরা পড়ে, সোনকালে উলাই দিয়ে, দে ক্যান লিভ এ কমপ্লিটলি লং এন্ড নর্মাল লাইফ। মই যেটা অমৃতা মেডিকেলত আসিল, সিহঁতৰ এটা মানে ধুনীয়া থাইরয়েড ক্যান্সার ফলো আপ ক্লিনিক আছিল, মোর দেন 10,000 পেশেন্টস ইন সাউথ ইন্ডিয়া। সো তাত আমি ডায়াগনোজ করো, অপারেশন করো, অপারেশন করার পিছত একটা রেডিও আয়োডিন ট্রিটমেন্ট দিও। সো রেডিও আয়োডিন আর রেডিয়েশন বেলেগ হয়। রেডিও আয়োডিনত কি হয়, আমি একটা লিকুইড আয়োডিন এটা দিও, যত মানে যোরপর মানে আমি মানুষ লবলে খাই, খাওয়ার পিছত থাইরয়েড আয়োডিন গুছি যায় আর মানে যোনবোৰ রিমেইনিং ক্যান্সার সেলসক ডিস্ট্রয় করে, সেটা ইউজুয়ালি জাস্ট একটা মানে মানে ড্রিঙ্কর নিচিনা খালে হয়ে যায়। সো তারপর আমি এজ এন্ডোক্রিনোলজিস্ট আমি আল্ট্রাসাউন্ড থাইরয়েড করো আর চাও কিনা আছে না, ব্লাড টেস্ট করো আর ফলো আপ করো, এন্ড উই মেইনটেইন দ্য ডোজ অফ থাইরয়েড। সো দ্যাট ইজ এ ভেরি কিউরেবল ক্যান্সার, আর মানে মানে এতিয়ালৈকে কব গেলে আই হ্যাভ সিন ভেরি লেস পেশেন্টস ডাই অফ থাইরয়েড ক্যান্সার, ইমান ভাল মানে রেসপন্স আছে। কারণ আমি যদি সোনকালে যদি উলাই ল, সোনকালে স্ক্রিন করে ডিটেক্ট করব পারি, ইট ইজ ভেরি কিউরেবল। ওকে স্যার, আমি যে গাগলিং করো, গাগলিং করলে ভাল না থাইরয়েড, থাইরয়েড গ্রন্থিত পাই গেলে না গাগলিং? থাইরয়েড গ্রন্থি একটা কমন মিসকনসেপশন আছে, থাইরয়েড গ্রন্থি অ্যাকচুয়ালি ডিঙির আগফালে আছে, একদম আগফালে আছে, একদম সুপারফিশিয়াল হয়। সো আমার মানে যোনবোৰ গার্গলিং হয় সেইটো থ্রোট হয়, মানে সেইটো পিছফালে থাকে। সো মোস্টলি রিলেশন আছে, কেতিয়াবা কেতিয়াবা থাইরয়েড মানে কি হয়, বহুত মানুষ বাড়ি যায় ডাঙর হয়ে যায়, যেটা ফুলি যায়, তেতিয়া মানে অকমান মানে খোয়া বোয়ার মানে অকমান এফেক্ট করিব পারে, উখা লওয়া, মানে ভাত খাওতে মানে সোয়ালো করা, সেইটো প্রবলেম হব পারে। মুখৰ একদম পিছ, আপুনি যদি মুখ খুলি পেলাই আ করে, একদম পিছফালৰ মানে থাইরয়েডটো বহুত সুপারফিশিয়াল, একদম আগফালে থাকে। গম পালো। সো আজি আমি গ্রন্থির কথায় পাতি আসলো, স্পেশালি অসমীয়া শব্দটো লাস্টত মই উলিয়াইছোগে, আমার গ্রন্থি সমূহের উপর হরমোনের কথা পাতিলো, হরমোন কম বেশি হলে কি হবো পারে, সারের ওসর আহিব পারে, সর সর লোক আসলে বহুত বেশি প্রবলেম আছে, ডায়াবেটিস আজিকালি এমহিয়া শিশুর ডায়াবেটিস হবলে আরম্ভ করেছে, অতি দুঃখর কথা, গতি তেনে অসুবিধা থাকিলেও আহিব পারে সারের ওসর। আর সারের বিষয়ে মানে কলোয়ে যে 2008 সনত অসমের প্রথম গৰাকী স্যার, আপনার বা কব লাগবে স্যার, এই আসামর আমার যে এন্ট্রেন্স কমন এন্ট্রেন্স আছে তার র‍্যাঙ্ক 1, র‍্যাঙ্ক 1 আর ইন্ডিয়ার ইন্ডিয়ার জিপমার অল ইন্ডিয়া র‍্যাঙ্ক 5। তো সাউ কিমান আর 14 বছর পড়া শোনা করি বাহিরত পড়া শোনা করি অসমত এতিয়া সেবা করব লাগি যে চিকিৎসা সেবা। ধন্যবাদ স্যার।